নমস্কার, টাইমেটো ধৰকলৈ আহিছোঁ আন এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। আৰু পৃথিৱীৰ অভিমুখে আহি আছে বিশালাকাৰৰ গ্ৰহাণু, আৰু ঘণ্টাত 56,000 কিলোমিটাৰ বেগেৰে আহি আছে এই বিশাল আকাৰৰ গ্ৰহাণু। আৰু আজি নিশা পৃথিৱীৰ কাষেৰে পাৰ হৈ যাব এই বিশাল আকাৰৰ গ্ৰহাণু। আৰু ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইতিমধ্যে যি মহাকাশ গৱেষণা সংস্থা নাছাই এই কথা প্ৰকাশ কৰিছে পৃথিৱীৰ অভিমুখে আহি আছে বিশাল আকাৰৰ গ্ৰহাণু। ঘণ্টাত 56,000 কিলোমিটাৰ গতিবেগেৰে পাহাৰ সদৃশ গ্ৰহাণু আহি আছে পৃথিৱীৰ অভিমুখে। আৰু আজি নিশা পৃথিৱীৰ কাষেৰে পাৰ হৈ যাব এই বিশাল আকাৰৰ গ্ৰহাণুটো। মার্কিন মহাকাশ গবেষণা সংস্থা নাসায়ে প্রকাশ কৰিছে এই তথ্য। বিশালাকায় গ্রহণাটোৰ নাম হৈছে 15-3201-2000W0107। নাসার বিজ্ঞানীৰ মতে গ্রহাণুটোৱে পৃথিৱীত খুন্দা মৰাৰ সম্ভাৱনা ক্ষীণ বুলি প্ৰকাশ কৰিছে। পৃথিৱীৰ পৰা 4,05,775 কিলোমিটাৰ নিলগেৰে পাৰ হৈ যাব এই গ্ৰহাণুটো। নাছাই ইতিমধ্যে প্ৰকাশ কৰিছে যে পৃথিৱীত খুন্দা মৰাৰ সম্ভাৱনা ক্ষীণ। এটা ভাল খবৰ যে পৃথিৱীত খুন্দা মৰাৰ সম্ভাৱনা ক্ষীণ, কিন্তু পাহাৰ সদৃশ বিশাল আকাৰৰ গ্ৰহাণু ঘণ্টাত 56,000 কিলোমিটাৰ গতিবেগেৰে আহি আছে পৃথিৱীৰ অভিমুখে। আৰু আজি নিশা পৃথিৱীৰ কাষেৰে পাৰ হৈ যাব এই বিশাল আকাৰৰ গ্ৰহাণুটো। মাৰ্কিন মহাকাশ গৱেষণা সংস্থা নাছাই কথা প্ৰকাশ কৰিছে ইতিমধ্যে। আৰু বিশাল আকাৰ গ্ৰহাণুটোৰ নাম হৈছে 15-3201-2000W0107।